পুনৰ ডিমা হাস স্বায়ত্তশাসিত পৰিষদৰ দখলৰ দিশে বিজেপি এতিয়ালৈকে ছটা সমষ্টিত জয়লাভ কৰিছে বিজেপি প্ৰাৰ্থীয়ে জাতিংগা হাফলং বৰাইল হামৰেন মাহুৰত জয়লাভ কৰিছে বিজেপি প্ৰাৰ্থীয়ে কংগ্ৰেছ প্ৰাৰ্থী ডেনিয়েল লাংথাছও পৰাস্ত হৈছে বৰ্তমান এটাও সমষ্টিত আগবাঢ়ি থাকিব পৰা নাই কংগ্ৰেছ প্ৰাৰ্থী এটা সমষ্টিত অগ্ৰগতি লাভ কৰিছে নিৰ্দলীয়ই আনহাতে তিনিটা সমষ্টিত আগবাঢ়ি আছে বিজেপি প্ৰাৰ্থী আৰু আজি যেতিয়া ভোট গণনা চলি আছে আৰু ইতিমধ্যে বিজয় দিশে আগবাঢ়িছে বিজেপি দল কারণ কেবাটাও সমষ্টিত যেহেতু বিজেপিয়ে অগ্রগতি লাভ করেছে বা বিজেপিয়ে বিজয় সাব্যস্ত করেছে আর এতিয়ালৈকে এটা সমষ্টিত আগবাঢ়ি থকা নাই কংগ্রেস প্রার্থী এই মুহূর্তে ডিমা হাসৰ পৰা আমাৰ সাংবাদিক সঞ্জু বৰাৰ সৈতে পোনপটীয়াকৈ সংযোগ স্থাপন কৰিছো সঞ্জু আপোনাৰ ওচৰলৈ আহিছো আজি ডিমা হাসৰ যেহেতু ভোট গণনা ইতিমধ্যে চলি আছে আর কিমান সময় বাকি আছে আর এতিয়া শেহতীয়া যি ফলাফল আমি জনাইছো দর্শকক যে বিজেপিয়ে বহুকেইটা সমষ্টিত জয়লাভ করেছে শেহতীয়া আপডেট নির্বাচনী ফলাফলক লৈ কি আছে সঞ্জু হয় জুবি শেহতীয়াকৈ দেখা গৈছে যে 22টা সমষ্টিৰ ভোট গণনা চলি আছিল আৰু তাৰ 10টা সমষ্টিৰ ইতিমধ্যে ফলাফল ঘোষণা হৈছে আৰু 10টা সমষ্টিতে বিজেপি জয়ী হৈছে আৰু 6টা সমষ্টিত ইতিমধ্যে বিজেপিয়ে বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত হৈছিল কাউন্সিলখন ফৰ্ম কৰিবলৈ 16খন আসন লাগে গতিকে ইতিমধ্যে নিৰংকুশ সংখ্যাগৰিষ্ঠতা বিজেপি দলে লাভ কৰিছে আৰু 12টা সমষ্টিৰ ভোট গণনা চলি আছে আৰু 12টা সমষ্টিৰ ভোট গণনা ঘোষণা কৰিলে বিজেপি আচলতে কিমান আসন পায় সেইটো নিশ্চিত হ'ব কিন্তু যি দেখা গৈছে হাফলং সমষ্টিৰ পৰা দম্পা 9000 বিজেপি জাতিংগা সমষ্টিৰ পৰা ফ্লেমিং ৰূপচি মাহুৰ সমষ্টিৰ পৰা প্ৰবিতা জহৰী বৰাইল সমষ্টিৰ পৰা এন লিয়েংথাং দাউতাহাজা সমষ্টিৰ পৰা প্ৰণত ৰাইজুং ৱাজাও সমষ্টিৰ পৰা বিশ্বজিৎ দলগপু জিনাম সমষ্টিৰ পৰা জে মাৰ লাইচন সমষ্টিৰ পৰা পাউদামিন লিয়েংথাং লাংটিং সমষ্টিৰ পৰা ধৃতি থাউচেন আৰু হংৰুম সমষ্টিৰ পৰা নহ ডাইমে এইকেইজন প্ৰাৰ্থী 10গৰাকী প্ৰাৰ্থী ইতিমধ্যে বিজয়ী হৈছে আৰু 12টা সমষ্টিৰ ভোট গণনা চলি আছে আৰু এই সন্ধিয়ালৈ আচলতে গোটেই কেইটা সমষ্টিৰে ভোট কোনে কিমান পালে আৰু কোন প্ৰাৰ্থী বিজয়ী হ'ল সেয়া আমি প্ৰতিদিন টাইমৰ দৰ্শকসকলক জনাব পাৰিম যিহেতু এতিয়াও চি এমৰ সমষ্টিৰ ভোট গণনা হ'বলৈ বাকী আছে আৰু অন্যান্য বহুকেইটা সমষ্টি আছে 12টা সমষ্টি আছে 12টা সমষ্টিৰ ভোট গণনা হ'বলৈ এতিয়াও বাকী আছে কিন্তু দেখা গৈছে যে বিজেপিয়ে ইতিমধ্যেই দখল কৰিছে ডিমা হাসাও স্বায়ত্তশাসিত পৰিষদ ডিমা হাসাও স্বায়ত্তশাসিত পৰিষদ ইতিমধ্যে বিজেপি দলে দখল কৰিছে গতিকে এইটো নিশ্চিত যে অন্য যিকেইটা দল আছিল অন্য দলকেইটাৰ বিশেষ প্ৰতিদ্বন্দ্বিতা আগবঢ়াবলৈ সক্ষম হোৱা নাই কোনো কোনো সমষ্টিত কংগ্ৰেছ আৰু টি এম চিয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল যদিও কিন্তু তেওঁলোকো জয়ী হোৱা নাই তেওঁলোকেও মূল খুব বেছি প্ৰতিদ্বন্দ্বিতালৈ আহিব পৰা নাই আপে ইয়াত কেইবাটাও সমষ্টিত প্ৰাৰ্থী দিছিল কিন্তু আপৰো তেনেকুৱা ধৰণৰ কোনো অস্তিত্ব তেওঁলোকে দেখুৱাবলৈ সক্ষম নহ'ল আৰু বিজেপিয়ে যে পুনৰবাৰ ডিমা হাসাও স্বায়ত্তশাসিত পৰিষদ দখল কৰিব সেইটো নিশ্চিত সঞ্জু বৰা এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছো আৰু ইতিমধ্যে বিজেপিয়ে প্ৰায় নিৰংকুশ সংখ্যাগৰিষ্ঠতা লাভ কৰিছে আৰু ইতিমধ্যে আমি শেহতীয়া আপডেট সকলো জনাইছো আৰু সমান্তৰালকৈ ডিমা হাসাও স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনৰ ভোট গণনা যিটো এতিয়াও চলি আছে আৰু পুনৰ এক প্ৰকাৰ বিজেপিৰ দখললৈ ডিমা হাসাও স্বায়ত্তশাসিত পৰিষদ এই পৰ্যন্ত 10টা পৰিষদীয় সমষ্টিৰ 10টাতেই বিজেপিৰ প্ৰাৰ্থীয়ে জয়লাভ কৰিছে নিৰ্বাচনীৰ পূৰ্বে 6টাকৈ সমষ্টিৰ বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছিল বিজেপি আৰু পৰিষদ গঠন কৰিবলৈ লাগে 16খন আসন আৰু ইতিমধ্যে বিজেপিয়ে সেই 16খন আসন লাভ কৰিছে বৰ্তমানলৈকে ভোট গণনা হ'বলৈ আছে 12টাকৈ সমষ্টিৰ 2খন আসনৰ বাবে দুজনক মনোনীত কৰিব ৰাজ্যপালে খবৰ জনাই যাম কিন্তু এইখিনিতে লৈ লৈছো এটি বিৰতি।